Hey guys, welcome back to my YouTube channel. Namaskar, ki khobor sokolure mor channelor aneta video lo apnalok sokoluke swagatam janaisu. Aro etia asu ami rastat. Ami aji efale goi asu. Sompurno video sai thakibo apnaloke. Upor goi asu dekha babo. Aro video lo sokoluke sabo. Aro jodi bhal pai like comment share koribo. Etia ami rastat. খুবই ভাল লাগিলে পরিবেশটো সেইকাৰণে ৰাস্তাটো অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকক দেখাম বুলি অলপ সময়ৰ পিছতে আমি গৈ পালোঁগৈ এয়া ঘৰৰ কাৰণে কিছুমান বস্তু আনিবলগীয়া আছিলে প্ৰথমে আমি টাইলছখিনি চাই লওঁ বুলি ভাবিলোঁ আপোনালোকক দেখাম কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব বিভিন্ন ধৰণৰ টাইলছৰ ডিজাইন আছে ইয়াত তাৰে মাজৰ পৰা আমি দুই চাৰিটামান চিলেক্ট কৰি আনিছোঁ চাই থাকক শেষলৈকে আৰু আপোনালোকে জনাব কমেণ্ট কৰি তাত গৈ আমি কেইবাটাও ডিজাইন দেখিবলৈ পাইছিলোঁ মানে টাইলছৰ বহুত ধৰণৰ ডিজাইন আছে তাৰে ভিতৰত আমি কেইটামান চিলেক্ট কৰি আনিলোঁ আৰু প্ৰথমে চাই ল'লোঁ ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক প্ৰিয় দৰ্শকসকল ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে কমেণ্ট কৰিও জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব তেন্তে আজিলৈ আহোঁ অন্যদিন আহিম এটা নতুন ভিডিঅ'ৰ সৈতে যিখিনি মাল আহিবলগীয়া আছিলে সব আহিব ইয়াৰ নতুন আহিবলৈ চিন্তা নাহে